হেল্ল' মোৰ বন্ধুসকললৈ মই আজি আৰু এটা ভিডিঅ' লৈ আহিছোঁ। হেক্সিবিলিটিৰে কেনেকৈ পানী গৰম কৰিব পাৰি আজি ভিডিঅ'টোত চাওঁ আহক। এনেকুৱা কাঠৰ টুকুৰা এটা ল'ব লাগিব আৰু দুটা হেক্সিবিলেট দুটা কাঠৰ টুকুৰাটোত এনেকৈ বান্ধি ল'ব লাগিব। কাঠৰ টুকুৰাটোত এনেকৈ গজল মাৰিলে বেছি ভাল হয়, কিন্তু মই ভিডিঅ'টো জাষ্ট কৰিবলৈ গুণাৰে বান্ধি লৈছোঁ। এনেকৈ বান্ধি ল'ব লাগিব, দুয়োটা প্লেট ইয়াতে বান্ধিব লাগিব। মই এটা বান্ধি লৈছোঁ আৰু এটা বান্ধিম এতিয়া। এইটো বান্ধি লওঁ। এনেকৈ দুয়োটা বান্ধি লোৱাৰ পিছত দুয়োটা হেক্সিবিলেটৰ মাথাত দুটা তার বান্ধি দিব লাগিব। এনেকৈ তার বান্ধি দিব লাগিব। দেখিছেনে? এনেকৈ গজাল মাৰিলে বেছি ভাল হয়। মই জাষ্ট তাৰেৰে বান্ধি দিছোঁ। তাৰপিছত যিকোনো বাচন এটাত পানী ল'লে অলপ মানে এনেকৈ পানী লৈছোঁ মই। পানী লৈ দুয়োটা প্লেট এনেকৈ ডুবাই দিব। তাৰপিছত বডীত মানে প্লাগত মানে ভৰাই দিছোঁ তাৰটো দি হ'লে মই চুইচটো অন কৰি দি চাম, টেষ্ট কৰি চাম পানীটো গৰম হয় নেকি। চুইচটো অন কৰি লওঁ, পানীটো চাই লওঁ। প্লেট দুটালৈ লক্ষ্য কৰক, এই পানী গৰম হৈছে অলপ অলপ। পানী গৰম হৈছে। এনেকৈ আপোনালোকে পানী গৰম কৰিব পাৰিব। মোৰ ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু লগতে শ্বেয়াৰ কৰিব। আজিলৈ ইমানতে এৰিলোঁ। থেংক ইউ।